আজি 20 তাৰিখ হৈয়ে গ'ল ভিডিঅ'টো দিব হ'লেই নহয় মানুহ নাই মই অকলে ভিডিঅ'টো কৰি দিওঁ নেকি ঠিক আছে আৰে यार কি অৱস্থা কৰি থৈছে ঠিক আছে ৰেকৰ্ড হৈ গ'ল ওকে স্পিড ঠিক আছে মাইক চেক ওকে ফাইন নমস্কাৰ মোৰ নাম দীপৰাজ মই আপোনাক সকলোকে ট্ৰেড এফেক্টছলৈ স্বাগতম জনাইছো পোনপ্ৰথমে আপোনালোকক মই সকলোকে থ্যাংক ইউ ক'ব বিচাৰিছো যে আপোনালোকে ইমান সাপোৰ্ট দিছে আপোনালোকে ইমান চিয়াৰ কৰিছে শ্বেয়াৰ কৰিছে মোৰ বিৰাট ভাল লাগিছে আমাৰ তো আমি নেক্সট ভিডিঅ' বনাবৰ কাৰণে মোটিভেট হৈছো সো সেইকাৰণে পটপট যিমান সোনকালে ভিডিঅ' বনাইছো আমি সো থ্যাংক ইউ ফৰ দ্যাট সো আজি টপিকটো আমি আৰম্ভ কৰোঁ যেহেতু আপোনালোকে সকলোৱে জানে যে ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিবৰ কাৰণে বা ট্ৰেড কৰিবৰ কাৰণে আমাক ডিমেট একাউণ্ট দৰকাৰ পৰে সো ডিমেট একাউণ্ট উইদাউট ডিমেট একাউণ্ট আমি কোনো ধৰণৰ ষ্টক বাই বা সেল কৰিব নোৱাৰোঁ আমি কোনো ধৰণৰ একো কৰিব নোৱাৰোঁ উইদাউট এনি একাউণ্ট ক'তো আমি একচুৱেলি একো কৰিব নোৱাৰোঁ সো আপোনালোকে চিয়ৰ কনফিউজ হৈ যায় চাগে যে কি কেনে ক'ত ডিমেট একাউণ্ট খোলাটো ভাল ক'ত ডিমেট একাউণ্ট খোলাটো বেয়া ক'ত কিমান কোনে কিমান ব্ৰকেজ চাৰ্জ কাটে ক'ত কি কি ফেচিলিটিজ পায় কি কি সাৰ্ভিসেস দিয়ে সো সেইখিনি কথা আজি আমি ডিসকাস কৰিম থ্ৰলি সো বেসিক্যালি আমাৰ ইণ্ডিয়াত তিনিটা ধৰণৰ আমাৰ ব্ৰকেজ ফাৰ্ম আছে সো ফাৰ্স্ট আছে আমাৰ ফুল সাৰ্ভিস ব্ৰকেজ ফাৰ্ম সেকেন্ড আছে আমাৰ ডিসকাউন্ট ব্ৰকেজ ফাৰ্ম থাৰ্ড আছে আমাৰ বেংকস সো ঠিক আছে ফাৰ্স্ট আছে আমাৰ ফুল সাৰ্ভিস ব্ৰকাৰ সো ফুল সাৰ্ভিস ব্ৰকাৰ নামতে সব নামটোৱে এক্সপ্লেইন কৰে যে each and every service আপোনালোকক প্ৰভাইড কৰিব আৰু ফাৰ্স্ট আপোনালোকে যেতিয়া একাউণ্ট ক্ৰিয়েট কৰিব একাউণ্ট যেতিয়া খুলিব তেতিয়া আপোনালোকক এজন ৰিলেশনশ্বিপ মেনেজাৰ প্ৰভাইড কৰিব সো ৰিলেশনশ্বিপ মেনেজাৰৰ লগত আপুনি কিবা কোৱেৰিজ থাকিলে বা কিবা কোৱেশ্চনছ থাকিলে আপুনি ডাইৰেক্ট তেওঁক সুধিব পাৰে তেওঁ সলভ কৰিব সো সেকেন্ড তেওঁলোকে দিয়ে ফ্ৰী কল এণ্ড ট্ৰেড সাৰ্ভিস সো আপোনাৰ হৈ তেওঁলোকে ট্ৰেড ল'ব সো আপুনি যদি এনেকুৱা নেটৱৰ্ক নথকা জেগাত আছে বা আপুনি সিচুৱেচন আছে য'ত আপুনি ট্ৰেড ল'ব নোৱাৰে সো আপুনি যদি তেওঁলোকক কয় আপোনাৰ একাউণ্টৰ পৰা তেওঁলোকে ট্ৰেডটো লৈ ল'ব ঠিক আছে সো নেক্সট আছে ষ্টক ৰেকমেণ্ডেশ্যন সাৰ্ভিস সো ষ্টক ৰেকমেণ্ডেশ্যন সাৰ্ভিস আপোনালোকে তেওঁলোকে কি ষ্টকছ বাই কৰিব লাগে কি ষ্টকছ সেল কৰিব লাগে তেওঁলোকে ধুনীয়াকৈ ৰেকমেণ্ডেশ্যন দিব সো সেইটো হিচাপে আপুনি আগবাঢ়িব পাৰে সো ইমানখিনি যে সাৰ্ভিস প্ৰভাইড কৰিছে সো ইমানখিনি সাৰ্ভিস প্ৰভাইড কৰাৰ কাৰণে তেওঁলোকৰ ব্ৰকেজ চাৰ্জটো বহুত বেছি হাই হৈছে সো নেক্সট 2 নম্বৰতে আছে আমাৰ ডিসকাউন্ট ব্ৰকাৰ সো যেতিয়া আপোনালোকে ডিসকাউন্ট ব্ৰকাৰত আপুনি একাউণ্ট ক্ৰিয়েট কৰিব তেওঁলোকে কোনো ধৰণৰ আপোনাক ৰিলেশনশ্বিপ মেনেজাৰ প্ৰভাইড নকৰে নেক্সট আপোনাৰ যদি কিবা কোৱেশ্চনছ থাকে কিবা যদি কিউৰিজ থাকে আপোনালোকে তেওঁলোকৰ কাষ্টমাৰ সাৰ্ভিসক কল কৰিব পাৰে তেওঁলোকে ভালকৈ ৰেছপন্ড কৰে নেক্সট তেওঁলোকে কোনো ধৰণৰ ফ্ৰী ট্ৰেড এণ্ড কল সাৰ্ভিস প্ৰভাইড নকৰে তেওঁলোকৰ আছে বাট তেওঁলোকে সেইটো এক্সট্ৰা পেমেণ্ট বিচাৰে সো তেওঁলোকে কোনো ধৰণৰ শ্বেয়াৰ বা ষ্টকৰ কোনো ৰেকমেণ্ডেশ্যন নিদিয়ে সো ইমানখিনি চিষ্টেম সাৰ্ভিস নথকাৰ কাৰণে তেওঁলোকৰ ব্ৰকেজ চাৰ্জটো বহুত বেছি কম কম্পেয়াৰ টু ফুল সাৰ্ভিস ব্ৰকাৰ সো 3 নম্বৰতে আছে আমাৰ বেংকছ সো বেংকছতো আপুনি একেলগতে আপুনি ট্ৰেডিং একাউণ্ট ডিমেট একাউণ্ট আৰু সেভিংছ একাউণ্ট ক্ৰিয়েট কৰিব পাৰে বাট নৰ্মেল বাকি ব্ৰকেজ ফাৰ্মতো আপুনি একাউণ্ট ক্ৰিয়েট কৰি লৈ আপুনি নিজৰ সেভিংছ একাউণ্টটো কানেক্ট কৰিব পাৰে সেইটো কোনো ডাঙৰ কথা নহয় সো আপুনি বেংকত গৈ পিনে ইমান এইখিনি তিনিটা বস্তু খুলি পিনে হাই এমাউণ্ট অফ ব্ৰকেজ চাৰ্জ দিয়াটো মানে কোনো যুক্তিৰ কথা নহয় মানে কোনো লজিক নহয় সো সেইকাৰণে ষ্টক মাৰ্কেটত জড়িত থকা মেক্সিমাম মানুহে ডিসকাউন্ট ব্ৰকাৰ প্ৰিফাৰ কৰে এতিয়া লাহে লাহে ফুল সাৰ্ভিস ব্ৰকাৰ বিলাকেও নিজৰ ডিসকাউন্ট ব্ৰকাৰ নিচিনা সাৰ্ভিস প্ৰভাইড কৰিব আৰম্ভ কৰিছে এক্সাম্পল এঞ্জেল ব্ৰকিঙেও নিজৰ এঞ্জেল আই ট্ৰেড প্ৰাইম ব্ৰকাৰ্ছ প্লেন উলিয়াইছে IIFL ৰ নিচিনা ফুল সাৰ্ভিস ব্ৰকাৰে 5paisa.com ৰ নিচিনা ডিসকাউন্ট ব্ৰকাৰ ডিভিজন উলিয়াইছে নাও যদি আপোনালোকে হতে ডিপ্ৰাস তুমি কি ব্ৰকাৰেজ ফাৰ্ম প্ৰিফাৰ কৰা সো মইতো প্ৰিফাৰ কৰিম ডিসকাউন্ট ব্ৰকাৰ কাৰণ আমি বহুত বছৰৰ পৰা ডিসকাউন্ট ব্ৰকাৰ লগতে কাম কৰি আহিছো কাৰণ ডিসকাউন্ট ব্ৰকাৰেজ ফিজটো বহুত কম সেকেন্ড যদি ট্ৰেডিং কলৰ কথা যদি আহে সো মই নাভাবো যে ইমান ইউজফুল হয় কাৰণ আজিকালি সবৰে মোবাইল এণ্ড এপছ আছে থাৰ্ড ষ্টক ৰেকমেণ্ডেশ্যনৰ কথা মই নিবিচাৰোঁ যে বেলেগৰ ৰিকমেণ্ডেশ্যন আপুনি ষ্টক এটা ট্ৰেড লওক
কাৰণ নিজে ৰিচাৰ্চ কৰি নিজে ট্ৰেড নিজে এনালাইজ কৰি বস্তুবোৰ নিজে ষ্টকটো পিক কৰি ট্ৰেড কৰাটোৱে মই বেছি ভাল কথা বুলি নাও আপোনালোকে যদি সোধে কোনটো ডিছকাউণ্ট ব্ৰকাৰ প্ৰিফাৰ মই কৰোঁ কাৰণ মই প্ৰিফাৰ কৰিম এতিয়া বৰ্তমান আপষ্টক্স কাৰণ আপষ্টক্সৰ বহুতখিনি ছাৰ্ভিচেছ ভাল হয় বহুতখিনি বস্তু ভাল হয় UI ইণ্টাৰফেচটো বহুত ভাল আৰু ৰতন টাটাৰ ফাণ্ডেড বাই ৰতন টাটা আপোনালোকে যদি বিচাৰে আপষ্টক্স একাউণ্ট খুলিবলৈ মই লিংকটো ডেছক্ৰিপশ্যনত দি দিম তাতে আপোনালোকে গৈ লিংকটো প্ৰেছ কৰি আপোনালোকে একাউণ্ট এটা ক্ৰিয়েট কৰিব পাৰিব আৰু একাউণ্টটো ক্ৰিয়েট কৰোঁতে যদি কিবা অসুবিধা হয় আপুনি কমেণ্ট ছেকশ্যনত জনাব আৰু আমি আপোনালোকে যদি বিচাৰে নেক্সট ভিডিঅ'ত আমি বা কোনোবা এটা ভিডিঅ'ত নেক্সটত আমি প্ৰপাৰ কেনেকৈ একাউণ্ট ক্ৰিয়েট কৰে ভালকৈ ডিটেইলছত আমি এটা ভাল ভিডিঅ' এটা বনাম চ' আজিলৈ সিমানেই চ' যদি ভাল লাগিলে আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু কাষত থকা বেল আইকনটো পাহৰি যাব প্ৰেছ কৰিবৰ কাৰণে যেতিয়া আমি আপলোড কৰিম তেতিয়ালৈকে আপুনি নিজে নিজে নটিফিকেশ্যন পাই যাব চ' থেংক ইউ চ' নেক্সট টাইম লগ পাম